লক্ষিমপুৰ আৰু কাকৈত বিজেপি কৰ্মীক লপা থপা বাহন চালকৰ। প্ৰধানমন্ত্ৰী সভালৈ নিয়া বাহনক ভাড়া নিদিয়াৰ বাবেই বিজেপি কৰ্মীক লপা থপা। বাহন চালকে লপা থপা দিলে বিজেপি কৰ্মীক। ঘটনাটো সংঘটিত হৈছে লক্ষিমপুৰৰ কাকৈ চাৰিআলিৰ সমীপত। সোমবাৰে ধেমাজি জিলাৰ চিলাপথাৰত প্ৰধানমন্ত্ৰী মোদীৰ সভাৰ বাবে বিজেপিৰ কৰ্মীয়ে ভাড়াত নিছিল কেইবাখনো বাহন। বাহনসমূহৰ চালক তথা মালিকসকলক নিৰ্ধাৰিত ধন নিদিয়াৰ বাবে বিজেপি কৰ্মীৰ লগত চালক তথা বাহনসমূহৰ মালিকসকলৰ লগত খণ্ডযুদ্ধৰ সৃষ্টি হয়। ইয়াৰ পাছতে বিজেপি কৰ্মীক চালকে দিয়ে লপা থপা। লক্ষিমপুৰৰ পৰা ৰাহান আহমেদৰ ৰিপৰ্ট, দৈনিক টাইমছ।